গাইজ ৱেলকাম বেক টু মাই ইউটিউব চেনেল আৰু সকলোকে মই ইউটিউব চেনেলৰ অন্য এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আজি এটা বিশেষ কাৰণত ব্লগটো বনাইছোঁ। ৰাতিপুৱা চুৰিয়া চোলা পিন্ধি ক'লৈ যাবলৈ ওলাইছোঁ আপোনালোকে হয়তো ভাবিছে। খুৰা ঘৰৰ পৰা এভাগ ভাওনা কৰি থোৱা হৈছিলে। সেই ভাওনাভাগ আজি দিনটোত অৰ্থাৎ 5 মে তাৰিখটো ধাৰ্য কৰি বুদ্ধ পূৰ্ণিমা উপলক্ষে আজি আগবঢ়াইছে তেওঁলোকৰ ঘৰখনৰ মংগলৰ হকে, মানে ঘৰখনৰ হৈ ভাওনাভাগ আগ কৰোৱা হৈছিলে। আৰু এই ভাওনাভাগত আজি আমিও অভিনয় কৰিম। তাকে এতিয়া খুৰা ঘৰলৈ যাওঁ, তাত সকাম হ'ব আৰু ইয়াৰ পৰাই নামভাগ নামঘৰলৈ নিয়া হ'ব। তাকে আপোনালোকক ভাবিলোঁ এটা ব্লগ বনাই দেখাওঁ। এতিয়া ঘৰৰ পৰা ওলাইছোঁ, বাহঁত অলৰেডি গ'লে আজি কি হয় ভাওনা ৰাতি ভাওনালৈকে কভাৰ কৰিবলৈ চেষ্টা কৰিম আৰু আপোনালোকে ব্লগটো চাই যাওক। মই আপোনালোকে গোটেই পৰিৱেশটো দেখাই দিছোঁ। এই সৰু সৰু খুঁটাবিলাকতে ৰাতি নামঘৰলৈকে চাকি জ্বলোৱা হ'ব আৰু ৰাতি পৰিৱেশ দেখাম। এয়া প্ৰসাদ খাবলৈ লৈছোঁ আমি। নমস্কাৰ, এইফালে চাই দিয়ক। মাৰিছোঁ চবকে উঠাইছোঁ, চবকে উঠাইছোঁ। নামঘৰৰ পৰিৱেশটো আপোনালোকক অলপ দেখাই দিছোঁ, ৰাতিকৈ দেখাম। এয়া ইয়াত চকী টকী সকলো পাৰি দিলে পুল্লা আৰু তাত নিসিংহ ওলাবলৈ কোটাভাগ বনাই থকা হৈছে। হে গাইছ, আকৌ ঘৰৰ পৰা যাবলৈ লৈছোঁ নামঘৰৰ অভিমুখে আৰু আপোনালোকক একদম নামঘৰ লগ পামগৈ। ব্লগ চাই যাওক আৰু ইয়াৰ চাওক। প্ৰায় আধা কিলোমিটাৰতকৈ কম চাকি জ্বলাই দিয়া হৈছে গৃহস্থৰ ঘৰৰ পৰা একদম নামঘৰলৈকে আৰু পৰিৱেশটো চাওকচোন ইমান ধুনীয়া লাগিছে। ইয়াৰ পৰিৱেশ এয়া আমাৰ নামঘৰ আৰু এয়া আহি পেলাহেনি মই মেকআপ ৰুম পাই গ'লোহি। মেকআপ ৰুম আহিয়ে মই ৰৈ থকা নাই, লগালগ মই মেকআপত ধৰিলোঁ আৰু ইয়াৰ দেখিবলৈ পাইছে মোক মেকআপ কৰিবলৈ লাগি গ'ল, মানে অলপ দেৰি হ'ল অহা তেওঁ বুলি তাৰপৰা লগালগ আহি মেকআপতো লাগিছে। হে গাইছ, দেখিছে মেকআপ কমপ্লিট হ'ল মোৰ, তাৰপৰা এতিয়া অলপ দেৰি পিছত ড্ৰেছ পিন্ধিম, তাৰপৰা বাকীসকলেও মেকআপ কৰি আছে আৰু মই দেখাই যাম যিমান পাৰোঁ। এতিয়া ইয়াত নাম গাব আৰু তাত হ'ব ভাওনা, মই দেখাই দিছোঁ ভাওনা হোৱা জেগাখন। ভাওনা এণ্ড ইয়াত নিম কাষ্টিঙৰ কাৰণে হেৰি কৰি থোৱা আছে আৰু এয়া মই চব ওলাই ল'লোঁ আৰু এইফালে নাম চলি আছে, নাম চলি আছে আৰু ওলাই মেলি হ'ল আৰু চুলিয়ে মুকুতে লগাবলৈ আছে, তাৰপাছত হৈ যাব। কিবা এটা কৈ দিয়া
আৰু এফালে ব্ৰহ্মা মেকআপ চলি আছে আৰু আজি আমাৰ তামোল দিয়া কিবা এটা লৈছে বোলো তোমাৰ তামোল এই গাইজ আজি আমাৰ লগত ভাওনা কৰিবলৈ আছে বিতুপন্দা আৰু ৰবিটো ভাওনা কৰিবলৈ দেখাই দিছোঁ মই আৰু চক আজি আমাৰ লগত কোনে আছে বিতুপন্দা মই আছোঁ কটিয়া মানুহ বিতুপন্দাৰ লগত ভাওনা কৰিবলৈ বহুত আশা আছিলে যোৱাবাৰ নেপালো কৰিবলৈ আহিছিলে এইবাৰ দ্বিতীয়বাৰ আহিছে আকৌ এইবাৰ কৈছোঁ যেন তেনে তাকে চেষ্টা কৰিছোঁ আৰু এইফালে চক কটোৱাল ৰেডি হৈছে ভয়ংকৰ মেকআপ কৰি লৈছে কটোৱালে আৰু এইফালে আমাৰ তামোল দিয়া বহি আছে ওচৰতে ভিডিঅ' ভিডিঅ' ফটো নহয় Hey
এখনে প্রথমখন নেকি ভাওনা যোৱা আমাৰ ৰাতি পোৱাই গলগে ন তেকে এফালছ গতে ৰাতি পোৱাই গলগে এতিয়া নহুকে একদম কাম কৰি গাপা ধুই আছে হে কাবা উফ কালি হন আম ঘৰলা আজি এতিয়া নতুন দিনত আকো ঘৰলৈ উভতিছো এতিয়া 4:30 4:15 হৈছে ৰাতি পালকে হৈছে মানে মা আজিলেকে যিমানখন ভাওনা ললো এই কিন্তু আজিলেকে ৰাতি পোৱা নাছিলে আজি ৰাতি পোৱা গ'ল